আজিৰপৰা ৰাজ্যৰ হুৰাৰ বিপণীসমূহ খোলাৰ অনুমতি আবকাৰী বিভাগৰ পূৰ্বৰ মূল্যতে বিক্ৰী হ'ব বিলাতী হুৰা ৰাজ্য চৰকাৰে পৰৱৰ্তী সময়ত ধাৰ্য কৰিব হুৰাৰ নতুন দাম আমি জনাইছো আৰু এই তথ্য ব্যক্ত কৰিলে আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কিন্তু এটা সময়ত পাঁচজনতকৈ অধিক লোক এখন দোকানত সমবেত হ'ব নোৱাৰিব ছয় ফুটৰ দূৰত্ব মানি চলিব লাগিব গ্ৰাহকে প্ৰতিজন গ্ৰাহকে ছয় ফুটৰ দূৰত্ব মানি চলিব লাগিব আৰু এটা সময়ত পাঁচজনতকৈ অধিক গ্ৰাহক একেলগ হ'ব নোৱাৰিব এই সময় নীতি নিয়ম মানি চলিব লাগিব প্ৰতিগৰাকী গ্ৰাহকে আমি পুনৰবাৰ জনাইছো আজিৰে পৰা ৰাজ্যৰ সুৰাৰ বিপণীসমূহ খোলাৰ অনুমতি দিছে আবকাৰী বিভাগে পূৰ্বৰ মূল্যতে বিক্ৰী হ'ব বিলাতী সুৰা ৰাজ্য চৰকাৰে পৰৱৰ্তী সময়ত ধাৰ্য কৰিব সুৰাৰ নতুন দাম এই তথ্য ব্যক্ত কৰিছে আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কিন্তু এটা সময়ত পাঁচজনতকৈ অধিক লোক এখন দোকানত সমবেত হ'ব নোৱাৰিব ছয় ফুটৰ দূৰত্ব মানি চলিব লাগিব প্ৰতিজন গ্ৰাহকে